যোৱাকালি আৰ্লি মৰ্ণিং ৰাতিপুৱা ইয়াতে শিলচৰ থানাৰ অন্তৰ্গত আৰু ৰাঙিখাৰী আউটপষ্টৰ অন্তৰ্গত নেশ্যনেল হাইৱে এটা চুৰি ঘটনা সংঘটিত হৈছিলে আৰু শ্ৰী শ্ৰী শনিদেৱ মন্দিৰৰ পৰা আ অলংকাৰ চুৰি দুষ্কৃতিকাৰী বা চোৰে চুৰ কৰি লৈ গৈছিলে এই ঘটনা সং সংক্ৰান্তত আমি পুৱাই ঘটনাস্থলী যেতিয়া আমি কৰি মানে ঘটনাস্থলীত যেতিয়া যেতিয়া আমি যাওঁ ঘটনাস্থলীত যোৱাৰ পিছত আমি গোটেই বিষয়টো অনুসন্ধান কৰোঁ আৰু চৌব্বিছ ঘণ্টাৰ ভিতৰতে আমি দূৰ তদন্ত চলাই যিকেইজন ব্যক্তিয়ে এই ঘটনাটোৰ সৈতে জড়িত চুৰি কাৰ্যৰ সৈতে জড়িত গোটেইকেইজন ব্যক্তিক আমি কৰায়ত্ব কৰিবলৈ সক্ষম হ'লোঁ আৰু তাৰ লগতে শ্ৰী শ্ৰী শনি শনিদেৱ মন্দিৰৰ পৰা চুৰি কৰা যি অলংকাৰ পাতি আছে আমি উদ্ধাৰ কৰিবলৈ সক্ষম হৈছোঁ আৰু এই সংক্ৰান্তে আমি ইতিমধ্যে দূৰ তদন্ত চলাওঁতে আমি সেই অঞ্চলত থকা আমি ভ্ৰমণ কৰি তাত যিটো ফৰেঞ্চিক্স ফৰেনচিক্সৰ আমি সহায় লৈছোঁ তাৰ লগতে আমি ফিংগাৰ প্ৰিণ্টছৰ সহায় লৈছোঁ আৰু টেকনিকেল এনালিচিছৰ জৰিয়তে আমি চৌব্বিছ ঘণ্টাৰ ভিতৰতে এই যি ছবি ঘটনা সংঘটিত হৈছিলে তেওঁক ধৰা পেলাবলৈ আমি সক্ষম হ'লোঁ আৰু যিজন মূল অভিযুক্ত ব্যক্তি যি এই ঘটনা সংঘটিত কৰিলে আৰু ছবি কাজিয়ে সম্পাদিত কৰিলে তেওঁৰ নাম হ'ল অনিত দাস তেওঁৰ বয়স হ'ল সাতাইছ বছৰ তেওঁৰ পিতৃৰ নাম হ'ল অজিত দাস তেওঁৰ ঘৰ হ'ল চলতা বস্তি পি এইচ চি টিলা অসম ইউনিভাৰ্চিটি দুৱাৰবন কিছুদিনৰ আগতে প্ৰায় পোন্ধৰ দিনৰ আগতে এই ব্যক্তিজন জেলত আছিলে আৰু জেলৰ পৰা পোন্ধৰ দিন আগতে তেওঁ ওলাইছে আন এক দুৱাৰ বন্দৰ থানাৰ আন এক অপৰাধমূলক ঘটনাত জড়িত হৈ আছিলে গতিকে তেওঁ এৰেষ্ট হৈছিলে আৰু জেলৰ পৰা ওলাই আহিয়ে তেওঁ এই ঘটনা সংঘটিত কৰিলে আৰু তেওঁৰ লগত সহযোগ কৰা যিহেতুকে এই তেওঁ ফুলৰ অলংকাৰ আৰু ৰূপৰ অলংকাৰ চুৰি কৰি লৈ গৈ তেওঁ আন এজন সহযোগীৰ সৈতে সেই বিক্ৰী কৰিছিলে তেওঁৰ নাম হ'ল পল্লৱ দাস বয়স ছাব্বিছ বছৰ তেওঁৰ দেউতাকৰ নাম হ'ল তপন দাস ছিলকুৰি কেম্প সাত নম্বৰ কেম্প গুংগোৰ তেওঁকো আমি নিশাৰ ভিতৰতে ধৰিবলৈ সক্ষম হ'লোঁ আৰু তাৰ লগতে এজন জুৱেলাৰীৰ দোকানৰ এজন মালিক আছে য'ত তেওঁলোকে বিক্ৰী কৰিছিলে তেখেতকো আমি কৰায়ত্ব কৰিছোঁ আৰু তেখেতকো আমি সোধপোচ কৰি আছোঁ আৰু গোটেই ঘটনাৰ সংক্ৰান্তত আমি এটা সোণৰ চেইন আৰু শ্ৰী শ্ৰী শনিদেৱৰ চকুৰ মণিত থকা সোণ সেই সোণ আমি উদ্ধাৰ কৰিছোঁ তাৰ লগতে দুটাকৈ ৰূপৰ ব্ৰেচলেট তেওঁ চুৰি লৈ কাঢ়ি লৈ গৈছে এই দুটাও আমি উদ্ধাৰ কৰিবলৈ সক্ষম হৈছোঁ আৰু বৰ্তমানো আমাৰ দুট তদন্ত চলি আছে আৰু পৃথিৱী সামগ্ৰী আৰু কম সংখ্যক সামগ্ৰী উদ্ধাৰ কৰিবলৈ আমাৰ বাকী আছে সেইখিনি আমি দূৰ তদন্ত চলাই আছোঁ আৰু শীঘ্ৰেই আমি সেইখিনিকো উদ্ধাৰ কৰিব পাৰিম বুলি আমি আশা প্ৰকাশ কৰিছোঁ আৰু এই সংক্ৰান্তে যি চুৰি কাৰ্য সংগঠিত হৈ আছে তাৰ কাৰণে আমি মহানগৰখনত শিলচৰ মহানগৰখনত আমি বিট বিটৰ এটা পদ্ধতি আমি ইতিমধ্যে ইয়াত কৰিছোঁ যাতে মানুহবিলাক শান্তিৰে ইয়াত নাগৰিক সমাজৰ যাতে অসুবিধা নহয় তাৰ কাৰণে আমি এই পেট্ৰলিঙৰ ব্যৱস্থা কৰিছোঁ আৰু ৰাইজে যাতে শান্তিত থাকিব পাৰে তাৰ কাৰণে অহৰ্নিশে আমাৰ এই যিটো পেট্ৰলিঙৰ ব্যৱস্থা বা পুলিচ তহলদাৰীৰ ব্যৱস্থা আছে তাক অধিক কটকটীয়া কৰি আমি তুলিছোঁ যাতে ৰাইজে শান্তিৰে তেওঁলোকে থাকিব পাৰে গতিকে এই ঘটনাটো আমি এইটোকে আপোনাক ক'ব পাৰোঁ যে চৌব্বিছ ঘণ্টাৰ ভিতৰতে সংঘটিত হোৱা ঘটনাটো আমি ধৰা পেলাবলৈ সক্ষম হ'লোঁ আৰু ইয়াৰ লগত জড়িত থকা দুজন ব্যক্তিক ইতিমধ্যে উদ্ধাৰ কৰিলোঁ আৰু যিখিনি সামগ্ৰী তেওঁলোকে চুৰি কৰি লৈ গৈছিলে সেইখিনিও আনি উদ্ধাৰ কৰিবলৈ সক্ষম হ'লোঁ